Hello everyone, কি খবৰ আপোনালোকৰ আশা কৰিছো সকলোৱে ভাল পুনৰবাৰ আন এটি নতুন ব্লগ লৈ আপোনালোকৰ মাজলৈ আহিছো আজি এটা ৰেচিপি লৈ আহিছো আপোনালোকৰ মাজলৈ সো দেখিব পাৰিছে নহয় মই এতিয়া ইয়াতে পালেং শাক বইল কৰিব দিছো এয়া চাওক পালেং শাক বইল কৰিব দিছো সো মই বনাম আজি নিশ্চয় গমে পাইছে আপোনালোকে পালক পনীৰ বনাম আৰু তাৰ লগত বনাম আজি পোলাও যেহেতু আজি থাৰ্সডে সেইবাবে আজি ভেজ হয় এই কাৰণে মই পোলাওৰ লগত বনাম পালক পনীৰ সো কেনেকৈ বনাম আমি চাও সো এয়া দেখিছে নহয় পালেং শাকখিনি এতিয়া বইল হৈ গ'ল এয়া দেখিছেনে বইল হৈ গ'ল কিন্তু পালেং শাকখিনি বইল হোৱাৰ পিছত মই কি কৰিছোঁ জানে একদম ফ্ৰিজৰ চিল ঠাণ্ডা পানী লৈছোঁ ঠাণ্ডা পানী ইয়াত ঢালিছোঁ ইয়াতে দিম মই কেইটামান আইচ কিউব কিয় দিছোঁ জানেনে যাতে পালেং শাকখিনি মই কালাৰটো গ্ৰীনে থাকে কাৰণ কেতিয়াবা কি হয় কালাৰটো চেঞ্জ হৈ যায় খাবলৈ মানে দেখিবলৈতো ভাল লাগিব দিয়কচোন ন খাবলৈ হ'লে সো সেইটো কাৰণে আপোনালোকে এনেকুৱা কৰিব পালেং শাকটো বইল কৰি সদায় ঠাণ্ডা পানীতে তাতে আইচ কিউব কেইটামান দি পালেং শাকখিনি অলপ দেৰি ৰাখি থ'ব আৰু মই ময়ো এনেকৈ ৰাখি দিম এতিয়া অলপ টাইম ৰাখি দিম জাষ্ট এতিয়া ৰখা হোৱাৰ পিছতে মই এইখিনি গ্ৰাইণ্ড কৰি লৈছোঁ ঠাণ্ডা হোৱাৰ পিছত গ্ৰাইণ্ড কৰাৰ পিছতে এতিয়া মই কেৰাহীত দিছোঁ অলপ ৰিফাইন আৰু ৰিফাইনৰ পিছত তাত অকণমান দিছোঁ বাটাৰ দিছোঁ সো ইয়াতে এতিয়া কি কৰিম জানেনে মই অকণমান বস্তু ৰেডি কৰি ৰাখিছিলোঁ অলৰেডি আপোনালোকক বাৰু ইমানখিনি দেখুওৱা নহ'ল ইয়াত দেখিছেনে কাজু আদা নহৰু শুকান জলকীয়া কেইটামান গোটা জিৰা গোটা ধনিয়া আৰু অলপ বিলাহী এইখিনি দি মই এতিয়া এই যে ৰিফাইন আৰু অকণমান যে বাটাৰ দিছিলোঁ তাতে মই এটা মানে অলপ ভাজি ল'ম কিন্তু তাৰ মাজতে পিঁয়াজখিনি বাকলি গুচাই থৈ দিছিলোঁ কাটিবলৈ পাহৰি গ'লোঁ সো ফটাফট আকৌ কেৰাহী বহোৱাৰ পিছতে পিঁয়াজখিনি কাটি পিঁয়াজখিনিও একেলগে কেৰাহীতে মই দি দিলোঁ সো এইখিনি অকণমান ফ্ৰাই কৰি ল'ম অকণমান গল্ডেন ব্ৰাউন হ'ব লাগিব কালাৰটো গল্ডেন ব্ৰাউন হোৱালৈকে অকণমান ফ্ৰাই কৰি ল'ম ফ্ৰাই কৰাৰ পিছত মই এইখিনি কি কৰি আছোঁ আপোনালোকক দেখাই আছোঁ সো এইখিনি এতিয়া ফ্ৰাই হৈ আছে একদম ধুনীয়া গল্ডেন ব্ৰাউন ফ্ৰাই হোৱাৰ পিছত মই এইখিনি এতিয়া দেখিছেনে অলপ কালাৰটো গল্ডেন ব্ৰাউন হৈছে চাওক অকণ হৈছে হয়নে কালাৰটো আপোনালোকে ভাবিব পাৰে যে ৰিফাইনটো আৰু বাটাৰটো বেছি হৈ গ'ল কিন্তু মই এইখিনিতে আকৌ মই যিটো নেক্সট যিখিনি বনাম সেইখিনি তাতেই বনাই দিম সো মই সেইখিনি পেষ্ট কৰিও ল'লোঁ পেষ্ট কৰি লোৱাৰ পিছত আকৌ যিখিনি তেল ৰৈছিলে কেৰাহীত তাতে মই আকৌ পিঁয়াজ অকণমান মিহিকৈ কাটি থৈ দিছিলোঁ সেই পিঁয়াজখিনি মই কেৰাহীত দি দিছোঁ এতিয়া তাত কেৰাহীত দিয়াৰ পিছত তাত মই আমাৰ টেষ্ট অনুযায়ী অকণমান নিমখ দি দিছোঁ আৰু আপোনালোকেও যিমানখিনি খায় টেষ্ট অনুযায়ী দি দিব তাৰপিছত মই ইয়াতে দিম অকণমান হালধি দেখিছে ন অকণমান হালধি জাষ্ট অলপমান দিম কাৰণ পালকৰ কালাৰটো এনেও ধুনীয়া হয় বাৰু তথাপি অকণমান হালধি দি দিছোঁ দি অকণমান জাষ্ট ভাজি ল'ম মই এতিয়া এইখিনি ভজা হোৱাৰ পিছতে মই তাত দিম এতিয়া যিখিনি যে মই আপোনালোক কৈছিলোঁ পালকখিনি যে মই বইল কৰি ৰাখিছিলোঁ বইল কৰি এটা পেষ্ট বনাই লৈছিলোঁ সেই পেষ্ট বনোৱা পালেংখিনি মই ইয়াতে দিম এতিয়া বিশাখাৰ লগত কিবা কিবি সুধি আছে তাকে কথা পাতিম এই চাওক এইখিনি পেষ্টখিনি মই এতিয়া ইয়াতে দি দিলোঁ এইখিনি দিয়াৰ পিছত আকৌ অকণমান মই ফ্ৰাই কৰি ল'ম এইখিনি গোটেইখিনি পেষ্ট দি দিছোঁ কাৰণ বহুত দিয়া নাছিলোঁ পালেং শাক আৰু যিহেতু লুইত নাই লুইত ৰাতিপুৱা অফিচ গ'ল মৰ্ণিং ভাত খাই গ'লগৈ সি 10টাৰ পৰা ডিউটি আছিলে সি ভাত খাই গ'ল এতিয়া আৰু আমি তিনিটাহে মানুহ মই বিশাখা আৰু আছে আপোনাৰ মোৰ মাদাৰ ইন ল মোৰ শাহু আমি তিনিজনে খাম সো এইখিনি পালেংখিনি অকণ পিচি ল'লোঁ পিচি লোৱাৰ পিছতে মই ইয়াত দিলোঁ যিখিনি যে মই পিঁয়াজ বা আদা নহৰু কাজু যিখিনি মই ভাজি লৈছিলোঁ সেইখিনি পেষ্ট বনাই থৈ দিছিলোঁ যে সেই পেষ্টখিনি এতিয়া মই ইয়াতে দি দিলোঁ কেৰাহীটোত একেলগে পালেং শাকৰ লগত এইখিনি দিওঁ এতিয়া মই এইখিনি পূৰা ভাজিম এতিয়া অকণমান দেৰি ভাজি ল'ম আৰু অকণমান ধৰক এনেওতো কেঁচা গোন্ধ নাথাকে কাৰণ অলৰেডি মই আগৰ যিখিনি পিঁয়াজখিনি ফ্ৰাই কৰিয়েই পেষ্ট বনাইছিলোঁ আৰু পালেংখিনি মই অলৰেডি বইল কৰিয়ে লৈছোঁ সো কেঁচা গোন্ধটো এনেও নাথাকে তথাপিও অকণমান ফ্ৰাই কৰিলে আৰু খাবলৈ ভাল হ'ব সো এনেকৈ ফ্ৰাই কৰি লৈছোঁ ফ্ৰাই কৰি বাতিটোত যে যিটো পেষ্ট কৰি লৈছিলোঁ মই এইখিনি আদা নহৰু পিঁয়াজৰ যিখিনি পেষ্টখিনি আছিলে যে কাজু চাজু মিলি সেই বাতিটো অকণমান অখালি পানী অকণমান দি সেই পানীখিনি মই তাত দি দিছোঁ মই অৱশ্যে বহুত বেছি জোল নকৰোঁ কাৰণ এইটো বেছি জোল কৰিলে খাবলৈ ভাল নালাগে অলপ গ্ৰেভি ধৰক পনীৰটোত অলপ মানে লাগি থকাকৈ অলপ মই সেনেকৈ বনাম আৰু খুব বেছি জোলো নকৰোঁ আৰু একদম পূৰা শুকানো নকৰোঁ সো আৰু অলপমান ইয়াতে মই পানী দি দিম বেছি নহয় অকণমানকৈ সেই বাতিটোতে আনি মই যিটো গ্ৰাইণ্ডাৰ বাতি সেইটোতে আনি অলপ পানী দি দিছোঁ ইয়াতে আকৌ সো আৰু বাছ আৰু পানী মই নিদিওঁ আপোনালোকে চাই ল'ব আপোনালোকক কিমানখিনি গ্ৰেভিটো লাগে মোৰ কাৰণে এইখিনিয়ে হৈ যাব কাৰণ আমি তিনিজন মানুহ যিহেতু সো এইখিনি হৈ যাব এইখিনি হোৱাৰ পিছতে মই তাত দি দিছোঁ এতিয়া যিখিনি পনীৰখিনি মই কিউব চাইজত কাটি থৈ দিছিলোঁ সেই পনীৰখিনি মই এতিয়া ইয়াতে দি দিলোঁ দি অকণমান উতল আহিব লাগিব এইখিনি উতল অহাৰ পিছত মই তাত কি দিওঁ আছে আপোনালোকক দেখাই আছোঁ ৰ'ব অৱশ্যে দেখুওৱা নহ'ল মই যিটো দেৰি হৈ যায় সেইখিনি উতল অহাৰ পিছত তাত বাটাৰ দিলোঁ বাটাৰ দি মই ৰেডি কৰি দিছোঁ এতিয়া চাওকচোন বিশাখাক খাব দি সুধিছোঁ কি কয় তাই শুনো ৰ'ব কেনেকুৱা হৈছে বিশাখা খাইছোৱা কি মজা লাগিছে কেনেকুৱা হৈছে ভাল হৈছেনে
ইমান টেষ্টি হৈছে ন তাই কৈ আছে খাব আৰু দেই। লাগিছে একদম যেন আৰু তোমাৰতো আজি ফেভৰেটে খানা ন পোলাও আৰু পনীৰ একদম ফেভৰেটটো খাই মানে বহুত টেষ্টি লাগিছে ইমান চাগে ৰেষ্টুৰেণ্টতো ভাল নবনাই মোৰ মা একদম মাষ্টাৰ চেফ হয় বহুত বেছি কৈ দিলে না বাৰু যি কি নহওক তো আজিলৈ আহিছোঁ বাই বাই